আহিবানে এবাৰ। কথা নীলোৎপল দত্ত। আবৃত্তি শ্যামলী তামুলী। আহিবানে এবাৰ, মৰমেৰে নিৰ্মিত মোৰ স্বপ্নশীল প্ৰণয়ালয়ৰ বাকৰিলৈ। বুজিবা হয়তো শোকাকুলতাৰ আঁৰৰ ৰহস্য। স্পৰ্শ কৰিবানে এবাৰ, হৃদয়ৰ অদেখা গভীৰতাত গুণগুণাই থকা তুমি সুৰটো। জানিবা হয়তো প্ৰাপ্তিৰ হাবিয়াসত ব্যাকুল হৃদয়ৰ নিৰ্মম সত্য। বিষাদ যন্ত্ৰণাৰ টোপোলাই নোৱাৰে মোক বিচলিত কৰিব তোমাৰ পৰা। প্ৰেমত মোৰ স্নিগ্ধতা আছে বাবেই দূৰৈ থাকিও তুমি সমীপৰ নিচিনা। অকাতৰে সহি যাওঁ অপ্ৰাপ্তিৰ গভীৰ বেদনা। প্ৰাণৰ ৰাধিকাক বিচাৰি চলাথ কৰোঁ হাজাৰটা বিনিদ্ৰ নিশা। এবাৰ যদি বুজিলাহেঁতেন স্বপ্নত আসক্ত এই বনমালীৰ অপ্ৰকাশিত বেদনা। আহিবানে এবাৰ, সুবৰ্ণৰে বুটা বচা নীলাবৰণৰ সাজযোৰ মেৰিয়াই। মই বিনিদ্ৰে অপেক্ষাত ৰম কোনোবা শৰতৰ পূৰ্ণিমা নিশাই। উদ্ধত বৰহম মুঠ ধৰি দুভৰিত নুপুৰৰ ধ্বনি। প্ৰেমত ব্যাকুল হ'বহি অনাকাংক্ষিত ৰজনী। কোৱা নাই এবাৰ প্ৰাণৰ ৰাধিকা ৰাণী, দুহাতে বোলাই দিব এই মাধৱী। গোপনে সাঁচি ৰখা আবিৰৰ একাজলি। কিন্তু নোৱাৰিলোঁ হ'ব মই তোমাৰ স্নেহৰ বনমালী। কোনো কালে নকৰোঁ আক্ষেপ, প্ৰেম যদি সঁচা হয় বিৰহতো থাকে পবিত্ৰতা অলেখ।